যিগৰাকী স্বনামধন্য আচলতে শিল্পী ৰমেন বৰুৱা কালি পুৱাৰ পৰা যেতিয়া তেওঁ আচলতে পাটা ভ্ৰমণ কৰিবলৈ ওলাই আহিছিল সেইখিনি সময়ৰ পৰাই তেওঁ আচলতে সন্ধানহীন হৈ আছে আৰু বৰ্তমান যিহেতু তেখেতৰ যি মোবাইল লোকেশ্যন ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু পাইছিল এই মুহূৰ্তত এছ ডি আৰ এফ আৰু এন ডি আৰ এফে ইয়াত অভিযান চলাইছে যে উচ্চ ন্যায়ালয়ৰ সমীপত তেওঁৰ যেতিয়া মোবাইল লোকেশ্যন যেতিয়া তাত ট্ৰেচ কৰা হৈছিল সেই অনুযায়ী আচলতে নিশাৰ পৰাই যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে যে অতি শীঘ্ৰে আচলতে তেওঁক বিচাৰ কৰিব লাগে আৰু তেতিয়াৰ পৰা আচলতে কালি নিশাৰ পৰাই অভিযান চলি আছে আৰু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ এটা বৃহৎ দলে গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে সময়ছোৱাত গোটেই পথছোৱাত আচলতে তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে আৰু বিভিন্ন স্থানত বিভিন্ন দিশত আচলতে অভিযান চলাই থকা বুলি আমি জানিব পাৰিছোঁ। নিশাৰ ভাগত জুবিন গাৰ্গে তেওঁ নিজা প্ৰচেষ্টাৰে আৰক্ষীৰ লগত কথা বতৰা পতাৰ লগতে কামাখ্যালৈকে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে এটা স্থানত তেওঁ নিজাকে আচলতে অভিযান চলাইছিল আৰু দেখা পাওক এইগৰাকী স্বনামধন্য সংগীত শিল্পীৰ এনেধৰণৰ আচলতে আকস্মিক এনে সন্ধানহীন হোৱা সন্ধান সকলোৱে এই মুহূৰ্তত বাকৰুদ্ধ হৈ পৰিছে কিয়নো তেখেত কলৈ গ'ল? পুৱাৰ ভাগত তেওঁ সদায় আচলতে তেওঁ গুৱাহাটী হাইকোৰ্টৰ আশে পাশে আচলতে তেওঁ পাট ভ্ৰমণ কৰে আৰু তেওঁ নিজা ঘৰত গৈ তেওঁ জিৰণি লয়। কিন্তু কালি যিহেতু দেখা পোৱা গৈছে পুৱাৰ ভাগত যেতিয়া ওলাই আহিছিল ওলাই অহাৰ পাছৰে পৰা তেওঁ নাই, পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাৰ পাছত যেতিয়া ক'তো আচলতে তেওঁৰ কোনো সন্ধান পোৱা নাছিল, মোবাইল ফোন অফ হৈ আছিল, সেই সকলো সেইখিনি সময়ত আচলতে ৰিকভাণ্ড হৈ পৰিছিল যে ৰমেন বৰুৱা হঠাৎ কি হ'ব পাৰে, হঠাৎ তেওঁ নিখোজ হৈছে যে কেনেধৰণে হ'ব পাৰে সেই সকলোখিনি। তাৰপিছত পৰৱৰ্তী সময়ত লতাশিল আৰক্ষী থানাত তেওঁলোকে এখন লিখিত অভিযোগ দিলে আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে বিভিন্ন স্থানত তেওঁৰ লোকেশ্যন ট্ৰেক কৰিছে, বিভিন্ন স্থানত তেখেতৰ কিবা সন্ধান পায় নেকি আচলতে চাইছে আৰু এই মুহূৰ্তত সকলোৱে আচলতে এটা অতি আচৰিত কথা যে তেওঁ মোবাইল যি লোকেশ্যন সেই লোকেশ্যন পাইছিল ব্ৰহ্মপুত্ৰৰ পাৰত। গতিকে আচলতে আশংকা কৰা হৈছে যে ব্ৰহ্মপুত্ৰত বুকুত আচলতে কিবা কাৰণত এইফালে আহিছিল নেকি। গতিকে সেই ক্ষেত্ৰত এছ ডি আৰ এফ এন ডি আৰ এফ এটা বৃহৎ দলে এই মুহূৰ্তত অভিযান চলাই আছে আৰু অন্য দিশত লতাশিল থানাৰ আৰক্ষীও আচলতে অন্য বিভিন্ন দিশত এই মুহূৰ্তত অভিযান যিহেতু চলাই আছে যে তেখেতৰ যিকোনো প্ৰকাৰে তেখেতৰ সন্ধান লাগে, তেওঁৰ পৰিয়ালৰ লোক সকলে আহ্বান জনাইছে, দুটাকৈ মোবাইল নম্বৰ তেওঁলোকে এই মুহূৰ্তত শ্বেয়াৰ কৰিছে যে কোনো লোকে যদি তেখেতৰ কোনো সন্ধান পায়, হয়তো তেওঁৰ যিহেতু বয়স হৈছে গতিকে হয়তো কিবা কথা পাহৰি হয়তো কোনো অন্য দিশত হয়তো যাব পাৰে, গতিকে কোনো লোকে সেই ৰমেন বৰুৱাক যদি দেখে সেই দুটা নম্বৰত যোগাযোগ কৰিবৰ কাৰণে যিহেতু কৈছে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাৰ দৰে এগৰাকী স্বনামধন্য ব্যক্তি এই আচলতে এনেধৰণে ব্ৰহ্মপুত্ৰত বিচাৰিবলগা কাৰ্যই আচলতে যথেষ্ট দুখ দিছে তেখেতৰ অনুৰাগীক। কিন্তু এই মুহূৰ্তত ক'ব নিতান্ত এটা কথা ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু তেওঁ শেষ লোকেশ্যন মোবাইলৰ পাইছিল, গতিকে বহুতে হয়তো আশংকা কৰিছে তেওঁ হয়তো ব্ৰহ্মপুত্ৰৰ ফালে কিয় আহিছিল বা কেনে, গতিকে তেখেতক বিচাৰি এই মুহূৰ্তত অভিযান চলাই আছে এটা বৃহৎ দল এন ডি আৰ এফ আৰু এছ ডি আৰ এফ এটা বৃহৎ দল গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে এই মুহূৰ্তত অভিযান চলি আছে। পোনপটীয়াভাৱে দেখি আছে যে ভৰা ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফ এন ডি আৰ এফৰ লোকে অভিযান যিহেতু অব্যাহত ৰাখিছে। গতিকে এগৰাকী ৰমেন বৰুৱাৰ নিখোজ হোৱাৰ খবৰ কালি যেতিয়া বিয়লি ভাগত যেতিয়া সকলোৱে লাভ কৰিছিল তেখেতৰ বাসগৃহত গুণমুগ্ধই ভিৰ কৰিছিল, বহু লোকে আহিছিল খবৰ লৈছিল যে কেনেধৰণে কি হ'ল। জুবিন গাৰ্গ নিশাই আহি উপস্থিত হৈছিল তেখেতৰ বাসগৃহত, বুজ লৈছিল যে কিমান সময়ত তেওঁ ঘৰৰ পৰা ওলাই গৈছিল, ক'ত তেওঁক প্ৰত্যক্ষদৰ্শী আছিলে প্ৰত্যক্ষ কৰিছিল সেই সকলোখিনি আৰু তেওঁ নিজাকে সেই সকলোখিনি কৰিছিল। এছ ডি আৰ এফ এন ডি আৰ এফক তেওঁ অনুৰোধ জনাইছিল যে অভিযান চলাব লাগে আৰু নিশাৰ ভাগত তেওঁ কামাখ্যালৈকে আচলতে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে তেওঁ নিজাকে আচলতে অভিযান চলাইছিল। লতাশিল আৰক্ষী থানাৰ শীৰ্ষ বিষয়াৰ লগত তেওঁ কথা পাতিছিল যে কেনেধৰণে সেইগৰাকী ৰমেন বৰুৱা আচলতে হঠাৎ সন্ধান নিব পাৰে। আৰু দেখা পোৱা গৈছে কালি এটা চি চি টিভি ভিজুৱেলতো এখন ফটোগ্ৰাফ দেখা পাইছিল আৰু সেই চি চি টিভি ভিজুৱেল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি চৌদিশত আচলতে থকা সেই চি চি টিভিত তেওঁ স্পষ্টকৈ ওলাইছিল যে বিবেকানন্দ কেন্দ্ৰৰ ফালে তেওঁ খোজকাঢ়ি আছিল। গতিকে বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি থকা এগৰাকী ব্যক্তি হঠাৎ যেতিয়া তেওঁ বাসগৃহৰ সমীপতে যেতিয়া নোহোৱা হৈছে তেওঁ নিশ্চয়কৈ এক চিন্তনীয় বিষয়, কোনো দুষ্টচক্ৰৰ কবলত পৰিছে নেকি সেই ক্ষেত্ৰতো আছিল আৰক্ষী এই মুহূৰ্তত চাই আছে। যিহেতু মোবাইল ফোন তেওঁ চুইচ অফ, যে কি কাৰণত তেওঁ মোবাইল ফোন চুইচ অফ হ'ল, যে কোনো লোকে তেওঁ মোবাইল ফোনটো আচলতে পাইছে নেকি সেইটো এটা কথা, আৰু দ্বিতীয়তে ব্ৰহ্মপুত্ৰৰ পাৰত তেওঁ লোকেশ্যন কেনেধৰণে আহি পৰিল সেইটোও সকলোৱে এই মুহূৰ্তত যথেষ্ট আচলতে চিন্তিত হৈ পৰিছে। গতিকে সকলোখিনি আৰক্ষীয়ে এই মুহূৰ্তত দেখিছে যে এখন ৰাবাৰ বুট লৈ এই অভিযান চলাই থকা আপোনালোকে দেখিছে যে
লতাশিল আৰক্ষীয়ে SDRF NDRFৰ লগত সমান্তৰালভাৱে অভিযান চলোৱাৰ সমান্তৰালে লতাশিল আৰক্ষীয়ে বিভিন্ন দিশত আচলতে চাইছে যে ৰমেন বৰুৱা কোনটো স্থানত যাব পাৰে, প্ৰত্যেক দিনে তেওঁ কোন কোন দিশত যায়, সেই সকলোখিনি তেওঁলোকে এই মুহূৰ্তত চাই আছে। এয়া পোনপটীয়াভাৱে দেখিছে যে NDRF আৰু SDRFৰ এটা বৃহৎ দলে যিহেতু অভিযান চলাই আছে, তেওঁলোকৰ যিসমূহ জোৱান আছে সেই জোৱানসকলক পুৱাৰ ভাগৰ পৰাই আচলতে তেখেতসকলে শ্বিফটিং ৱাইজত তেওঁ সেই অভিযান যিহেতু চলাইছে, কিন্তু এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ সন্ধান লাভ কৰা নাই এগৰাকী বিশিষ্ট সংগীত শিল্পীৰ। গতিকে সকলোৱে যথেষ্ট আশংকা কৰিছে যে কেনেধৰণৰ এটা খবৰ আহিব পাৰে বা ৰমেন বৰুৱাৰ দৰে এগৰাকী বিশিষ্ট সংগীত শিল্পী এনেধৰণে ব্ৰহ্মপুত্ৰৰ পাৰলৈকে তেওঁ কিয় আহিল, যে পুৱাৰ ভাগত তেওঁ সদায় এনেধৰণে পাত ভ্ৰমণ কৰে আৰু নিজৰ ঘৰলৈকে যায়, আৰু কিন্তু তাৰ পাছত তেওঁ যিখিনি নিত্য নৈবিত্তিক কৰ্ম সেইখিনি তেওঁ সমাপন কৰে। কিন্তু কালিৰ দিনটো যেতিয়া তেওঁ ঘৰলৈ উভতি যোৱা নাছিল তেতিয়াই আচলতে সকলো চিন্তিত হৈ পৰিল। আৰক্ষীক খবৰ দিয়া হ'ল, আৰক্ষীয়ে বিভিন্ন স্থানত তেওঁৰ সন্ধান যিহেতু বিচাৰি আছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু এগৰাকী সংগীত শিল্পী ৰমেন বৰুৱা কোনো ধৰণৰ সন্ধান লাভ কৰা নাই। আৰু এয়া SDRF NDRFৰ এটা বৃহৎ দলে বিভিন্ন স্থানত, এয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত আৰু আন এটা দল আছে কাছাৰী বস্তিৰ ফেঞ্চি বজাৰ সেইটো অঞ্চলত, গতিকে বিভিন্ন তিনিটাকৈ দলে এই মুহূৰ্তত অভিযান চলাই আছে, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই।